কঁঠাল খোৱাৰ আচৰিত স্বাস্থ্য উপকাৰিতা জানি লওক। কঁঠালত মেগনেছিয়ামৰ পৰিমাণ অতি বেছি। মেগনেছিয়াম হাড়ৰ স্বাস্থ্যৰ বাবে উপকাৰী। ই খনিজ পদাৰ্থবিধ কেলচিয়াম শোষণৰ বাবে গুৰুত্বপূৰ্ণ আৰু ই শক্তিশালী হাড়ৰ গঠনত সহায় কৰিব পাৰে। ই অস্টিঅ'পৰচিছৰ দৰে হাড়ৰ বিকাৰ নিৰাময়তো সহায় কৰিব পাৰে। গ্ৰীষ্মকালত পোৱা ফল-মূলৰ ভিতৰত অন্তৰ্ভুক্ত হোৱা এবিধ ফল হৈছে কঁঠাল। ফলৰ বাহিৰেও পাচলি হিচাপে কঁঠালক আন বহু ধৰণৰ খাদ্য যেনে কাবাব, বিৰিয়ানী, টিকি তৈয়াৰ কৰা হয়। প্ৰতিটো খাদ্যৰ সোৱাদ আচৰিত, কিন্তু আপুনি জানেনে যে কঁঠাল খালে স্বাস্থ্যৰ বাবেও বহুত উপকাৰিতা সাধন হয়? হয়, কঁঠালত থকা ভিটামিন, খনিজ পদাৰ্থ, প্ৰটিন আৰু এন্টিঅক্সিডেণ্ট প্ৰচুৰ পৰিমাণে থাকে। ইয়াৰ উপৰিও ইয়াত বি ভিটামিন যেনে ৰাইবোফ্লেভিন, থায়ামিনৰ লগতে মেগনেছিয়াম, পটাছিয়াম, কপাৰ, মেংগানিজ আৰু আঁহ আদিও থাকে। এই সকলোবোৰ পুষ্টিকৰ উপাদান আমাৰ শৰীৰৰ বিভিন্ন কামৰ বাবে অতি গুৰুত্বপূৰ্ণ। সেয়ে আজি আমি এই প্ৰতিবেদনত কঁঠালৰ কিছু জনা-নজনা উপকাৰিতাৰ বিষয়ে বিতংভাৱে উল্লেখ কৰা হৈছে। পুষ্টিৰ উৎস: কঁঠালত পুষ্টিকৰ উপাদান যেনে ভিটামিন, খনিজ পদাৰ্থ, পটাছিয়াম, আঁহ, প্ৰটিন আদি থাকে, যিবোৰ স্বাস্থ্যৰ বাবে গুৰুত্বপূৰ্ণ। ই ডায়েবেটিছ নিয়ন্ত্ৰণত সহায় কৰে। কঁঠালত আঁহ থাকে যিয়ে তেজৰ চেনি নিয়ন্ত্ৰণত সহায় কৰে আৰু ডায়েবেটিছ নিয়ন্ত্ৰণত সহায় কৰে। কঁঠালত ভাল পৰিমাণৰ পটাছিয়াম থাকে যিয়ে হৃদযন্ত্ৰৰ স্বাস্থ্য বজাই ৰখাত সহায় কৰে। কঁঠালত থকা আঁহ সুস্থ হজমৰ বাবে উপকাৰী, যাৰ ফলত কোষ্ঠকাঠিন্য ৰোধ হয় আৰু হজম শক্তি উন্নত হয়। কঁঠালত কেলৰি আৰু চৰ্বি কম থাকে যদিও ই প্ৰচুৰ পৰিমাণে পুষ্টি প্ৰদান কৰে, যিয়ে ওজন নিয়ন্ত্ৰণত সহায় কৰে। কঁঠালত আঁহৰ উপস্থিতিয়ে অন্ত্ৰৰ স্বাস্থ্য উন্নত কৰে আৰু কোষ্ঠকাঠিন্য দূৰ কৰে। কঁঠালত ভিটামিন এ আৰু ভিটামিন চি থাকে, যিয়ে চকুৰ স্বাস্থ্য সুৰক্ষাত সহায় কৰে। কঁঠালত প্ৰচুৰ পৰিমাণে এন্টিঅক্সিডেণ্ট থাকে, যিয়ে ছালখনক ডেকা আৰু সুস্থ কৰি ৰখাত সহায় কৰে। কঁঠালত ভিটামিন চি আৰু এন্টিঅক্সিডেণ্ট থাকে, যিয়ে ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰাত সহায় কৰে। কঁঠাল খোৱাটোৱে আপোনাৰ শৰীৰক পুষ্টি প্ৰদান কৰে আৰু ই এক সোৱাদযুক্ত বিকল্প হ'ব পাৰে যিয়ে আপোনাৰ স্বাস্থ্যৰ কোনো ক্ষতি নকৰে। মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল বাটনটো দবাই দিব। ধন্যবাদ।